কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বিদ্যায়তনিক অনুষ্ঠান একলব্যলৈ সমূহ শ্ৰোতা ৰাইজক স্বাগতম জনাইছো। আমি বিভিন্ন সময়ত বিভিন্ন বিষয় সম্পৰ্কে আপোনালোকৰ লগত আলোচনা কৰি আহিছো আৰু এই বিষয় সম্পৰ্কে আলোচনা কৰিবলৈ অসমৰ বিভিন্ন গুণীজনক আমাৰ মাজলৈ আমি মাতি আনো। আজি আমাৰ মাজত উপস্থিত আছে অসমৰ এগৰাকী প্ৰসিদ্ধ কলা নিৰ্দেশক নুৰুদ্দিন আহমেদ, আমাৰ সকলোৰে চেনেহৰ নুৰদা, 2017 বৰ্ষৰ সংগীত নাটক একাডেমী বঁটাপ্ৰাপক নুৰুদ্দিন দাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছো। স্বাগতম নুৰদা। নুৰদা, আপুনি আজি আপোনাৰ সৈতে আমি আপোনাৰ জীৱন আৰু সাধনাৰ বিষয়ে কিছু কথা আলোচনা কৰিব বিচাৰিছো। আমি জানো কলা নিৰ্দেশনা এক বিশেষ ধৰণৰ ব্যৱস্থা বা এক ধৰণৰ আৰ্ট বুলিয়ে ক'ব লাগিব, যিটো সাধাৰণতে খুব কম মানুহে ইয়াৰ লগত জড়িত হৈ থাকে। আজি আপোনাৰ প্ৰায় 40 বছৰতকৈ অধিক কাল আপুনি এই বিষয়টোৰ লগত জড়িত হৈ আহিছে। আপুনি এই বিষয়টোৰ প্ৰতি কেনেদৰে আগ্ৰহী হ'ল সেই বিষয়ে অকণমান আমাক কওকচোন। এইটো এটা কলা, বা কলাৰ কোনো জাতি ধৰ্মও নাই, গতিকে কলাৰ কোনো নিৰ্দিষ্ট টাইম নাই, নিৰ্দিষ্ট সময় নাই। গতিকে মই ভাবোঁ এইটো ক্ষেত্ৰত মই প্ৰথমে আকৃষ্ট হৈছিলোঁ, বিশেষকৈ আমাৰ কলা নিৰ্দেশনাৰ ক্ষেত্ৰত মই মোৰ গুৰু প্ৰয়াত আদ্য শৰ্মা গুৰুজীৰ পৰা, আৰু তেওঁৰ কাম দেখি পেলাই মই প্ৰথম নাটকৰ কাম আৰম্ভ কৰিছিলোঁ, বিশেষকৈ কলা নিৰ্দেশনাৰ। আৰু তেতিয়াৰ পৰা মই আজিলৈ সেই তেখেতৰ যিখিনি আদৰ্শ আছিলে, যিখিনি কামৰ হেৰি আছিলে, সেই তাৰ প্ৰতি আজিলৈ মই চলি আছোঁ। হয়, ভাম্যমান বুলি ক'লে মানে আদ্য শৰ্মাৰ কথা, আমি আদ্য শৰ্মা গুৰুজীৰ কথা আমি ক'বই লাগিব। নলবাৰী বা পাঠশালা অঞ্চলত সেই সংস্কৃতি বিশেষভাৱে গঢ় লৈ উঠিছিল এটা সময়ত। আজি অসমৰ বিভিন্ন ঠাইত ভাম্যমান থিয়েটাৰ আৰম্ভ হৈছে যদিও কেন্দ্ৰবিন্দু বুলি ক'লে আমি পাঠশালা অঞ্চল বুলিয়ে ক'ব পাৰোঁ, আৰু আপোনাৰো জন্মস্থান নলবাৰীৰ সেই ওচৰে পাঁজৰেই, সেইকাৰণে চাগৈ আপুনি এই বিষয়ৰ লগত জড়িত হ'বলৈ বেছি সুবিধা লাভ কৰিছিল। ভাম্যমান নাটকৰ বিষয়ে বা কাম কৰাৰ লগতে আপুনি ভাম্যমান নাটকত কাম কৰাৰ লগতে আপুনি আমাৰ অপেচাদাৰী মঞ্চতো আপুনি নাট্য জীৱনৰ বা নাটকৰ লগত জড়িত বিভিন্ন কাম কৰিছে। আপোনাৰ জীৱনৰ প্ৰথমখন এনেকুৱা ধৰণৰ প্ৰধান কাম কোনটো বুলি আপুনি ক'ব? মোৰ প্ৰথম কাম আছিলে, মই তেতিয়া ক্লাছ 6ৰ ষ্টুডেণ্ট আছিলোঁ, আৰু সেই সময়ত মই নলবাৰী, আমাৰ মোৰ য'ৰ ঘৰৰ ওচৰৰ নলবাৰী জিলা হাতীকুচিৰ ঠাই এখন, তাত এখন সভা হয়। সেই সভাখনৰ তাতে তেতিয়া মোৰ ককাইদেউ আৰু তাৰ সেই অঞ্চলৰ ৰাইজে মিলি এখন নাটক কৰিছিলে। নাটকখন আছিলে দিল্লীৰ মচনত, দিল্লী ৰাজসভাত কেনেকৈ চলে, সেই নাটকখনৰ মাইথলিক ড্ৰামা আছিলে। আৰু সেই ড্ৰামাখনত আমি যেতিয়া কাম কৰিছিলোঁ, মই প্ৰথম কাষ্টিঙৰ কাম, আৰু তেতিয়া কাষ্টিঙৰ কাৰণে আজিৰ নিচিনা ইমান সুবিধা নাছিলে। মানুহৰ কিছুমান বস্তু ঘৰত পোৱা, ওচৰে পাঁজৰে পোৱা তেনেকৈ, তেতিয়া মই প্ৰথম ষ্টেঞ্চিল কাটি নেম কাষ্টিং কৰিছিলোঁ। আৰু নেম কাষ্টিং কৰিবৰ সময়ত মই তেতিয়া কোনো আহিলা নাছিলে, আমি পেট্ৰ মাৰ্কছ এটা 3 চাইড ঢাকি পেলাই কাৰ্টুনেৰে আমি 3টা চাইড ঢাকি পেলাই তাৰপৰা কাটি হেৰি এটা, আৰু আমাৰ যিটো উঘাত সেই মই কাটা আখৰখিনি, ষ্টেঞ্চিল কটা আখৰখিনি ঘূৰাই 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 নেম কাষ্টিং কৰিছিলোঁ প্ৰথম। আৰু তাৰ যেতিয়া সেই আখৰ ওলটাকৈ কাটোঁ আমি, আখৰ কাটো ঠিকে কিন্তু লগাতে ওলটাকৈ লগাই, আৰু যেতিয়া আমাৰ ঘূৰাই থাকোঁ উঘাটো, তেতিয়া গৈ পেলাই স্কিনত পৰিলে বগা কাপোৰখন কলা হৈ আখৰটো ওলায়, আৰু সেইটো আছিলে আমাৰ নেম কাষ্টিং প্ৰথম মোৰ। তাৰপিছত আমাৰ আহিলে এই নেম কাষ্টিং, তাৰপিছত লাহে লাহে সেই সৰু ছেটিংছৰ কাম কৰোঁ। আৰু মই বিশেষকৈ মই লাইফত যিখন প্ৰথম ড্ৰামা কাম কৰিছোঁ সেইখন আছিলে ধুমুহা পখিনী, প্ৰয়াত মোৰ গুৰু বুলিয়ে ক'ব পাৰে, ককাইদেউ বুলিয়ে কওঁ, আলি হায়দৰ, হয় লখিমপুৰত। মোৰ লখিমপুৰত বহুদিন আছিল আৰু মোৰ মনত পৰা মতে সেই নাটকখন আছিল 1998 চনত, 1998 চনৰ ডিচেম্বৰ মাহত, আৰু ঠাণ্ডা দিন আছিল 1998 ডিচেম্বৰ মাহত লখিমপুৰ সংগীত বিদ্যালয়ত সেই নাটকখন মঞ্চস্থ কৰা হৈছিল। সেই নাটকখন চাগৈ এনেকুৱা ধৰণৰ এখন নাটক যিখন নাটকতে আমি লোককলাধৰ্মী নাট্যশৈলীৰ উপাদান আমি দেখিবলৈ পাওঁ, ভাওনাৰ শৈলী ব্যৱহাৰ কৰিছিল। সেইখন লোককলা শৈলী, লোককলাৰ শৈলী ব্যৱহাৰ কৰি প্ৰদৰ্শন কৰা এখন উল্লেখযোগ্য নাটক য'ত ভাওনাৰ শৈলী ব্যৱহাৰ কৰিছিল, সেই অভিজ্ঞতাৰ বিষয়ে অলপমান আমাক কওকচোন। তোমাৰ সেই নাটকখন সঁচাকৈ আমাৰ যিটো যি ধৰ্মত কামটো কৰিছে, যিটো মিডিয়াত কৰিছিলে, সেইটো আলি হায়দৰৰ নিচিনা মানুহে কেনেকৈ চিন্তা কৰিছে। আৰু তেতিয়া তেখেতে খুব কম বয়সৰ আছিলে,
আৰু তেওঁলোকো যিখিনি আৰ্টিষ্ট আছে, যিটো আৰ্টিষ্ট আছে ভৱানী সুবিন দাস কোৱা, সুতৰ এটা দিয়ে ব্যৱহাৰ হৈছে, এইটো আছে সুবিন দাস কোৱা। সুবিন দাস কোৱা এইকাৰণে ঢেকাকাল খুব সুন্দৰ কাম কৰিছিল। তাৰপিছত সেই নাটকখনৰ যিটো লাইটৰ পৰিকল্পনা, তাৰ ছেটিংছৰ পৰি খুব কম ছেটিংছ আছিলে, কিন্তু ইমান সুন্দৰকৈ কৰিছিলে মানে ভাবিব নোৱাৰি। আপোনাৰ মানে মেজৰ কাম বা আমি যদি কওঁ কৰ্মক্ষেত্ৰ, যদি নাটকৰ ক্ষেত্ৰ বুলি ক'লে, আপুনি ধুমুহা পক্ষী নিৰীখন আপোনাৰ মেজৰ কামৰ ভিতৰত এটা পৰে। আপুনি ভ্ৰাম্যমানৰ লগত বহু বছৰ জড়িত হৈ আছিল, প্ৰায় 150-200 নাটকতকৈ চাগৈ বেছি নাটকতে আপুনি ভ্ৰাম্যমানৰ কলা নিৰ্দেশনা কৰিছিল। আপোনাৰ ভৱেন্দ্ৰনাথ শইকীয়া ছাৰৰ লগত কাম কৰাৰ অভিজ্ঞতা আছিল ভ্ৰাম্যমানত। ভ্ৰাম্যমানত ভৱেন্দ্ৰনাথ ছাৰৰ লগত কাম কৰাৰ যি অভিজ্ঞতা, সেই অভিজ্ঞতাৰ বিষয়ে কিছু কথা। ভ্ৰাম্যমানত মই এবছৰ 40 বছৰ হ'ব, আৰু মই 40 বছৰ অসমৰ বিভিন্ন ভ্ৰাম্যমান থিয়েটাৰ যিখিনি আছে, বিশেষকৈ কহিনুৰা ভাওনা মই বেছি প্ৰিয় আছিলে, আৰু মই সেই দুখনতে কাম কৰিছিলোঁ। আৰু সেই সময়ৰ পৰা এতিয়ালৈকে বহুত নাটক কৰিছিলোঁ। আৰু প্ৰথম মই থিয়েটাৰত কাম কৰিছিলোঁ, ৰূপালীম থিয়েটাৰ, আৰু সেই একে বছৰতে মই অসমী থিয়েটাৰ বুলি এখন কৈছোঁ, সেইখন লখিমপুৰত আছে, এতিয়া সেই থিয়েটাৰখন নাই। গতিকে সেই থিয়েটাৰ আৰম্ভ কৰাৰ লগতে মই ভ্ৰাম্যমানৰে আৰম্ভ কৰিলোঁ, আৰু লাহে লাহে আজিলৈ এইখিনি কাম কৰিছোঁ। কিন্তু সেই ক্ষেত্ৰত বিশেষকৈ বহু নাটকৰ পালোঁ, তাৰ ভিতৰত মোৰ ব্যতিক্ৰমী, মোৰ লাইফৰ আটাইতকৈ ব্যতিক্ৰম চৰিত্ৰটো হ'ল নাটকৰ ক্ষেত্ৰত, বা মোৰ গুৰুৱে হওক যি বুলি কয় সেইজন হ'ল ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া। আৰু ভৱেন্দ্ৰনাথ শইকীয়া ছাৰ মই পাইছিলোঁ আৱাহন থিয়েটাৰত, আৰু আৱাহন থিয়েটাৰত সেই নাটকৰ লগে লগে তেওঁ বহুকেইখন নাটক, তাতে এটা মোৰ লাইফৰ আন এটা টাৰ্ণিং পইণ্ট হৈছে। তেখেতে এখন নাটকত মই কাম কৰিছিলোঁ, সেই নাটকখন যেতিয়া মঞ্চত আৰ্কাইভ উঠে, তেতিয়া মানুহে ডাইলগ নোহোৱাকৈ মানুহে থিয় হৈ হাত চাপৰি দিয়া সেই নাটকখন, সেইটো এটা মোৰ লাইফৰ এটা অন্য এটা ব্যতিক্ৰমী হেৰি। আৰু সেই নাটকখন আছিলে সমুদ্ৰ মন্থন। সমুদ্ৰ মন্থন এটা দুমহলীয়া ছেট আছিলে, ছাৰলৈও সাধাৰণভাৱে আমি আলোচনা কৰিছিলোঁ, আৰু ছাৰে কৈছিলে এইটো কিবা এটা কৰা, আৰু নাটকখনে ডিমাণ্ড কৰিছিলে যে এটা দুমহলীয়া ঘৰ এটা লাগে। আৰু সেই দুমহলীয়া ঘৰটো আমি দুটা ছেটৰ পৰা চিৰি দিছিলোঁ, আৰু সেই নাটকখনৰ গোটেই সেইখিনি এটা মোৰ লাইফৰ কাৰণে টাৰ্ণিং পইণ্ট বুলি ক'ব পাৰোঁ। ভৱেন্দ্ৰনাথ শইকীয়া ছাৰৰ লগত আপুনি ভ্ৰাম্যমানত কাম কৰিলে, ঠিক সেইদৰে আপোনাৰ ভৱেন্দ্ৰনাথ শইকীয়া ছাৰৰ চিনেমাৰ সৈতেও কাম কৰাৰ অভিজ্ঞতা হৈছে। ছাৰৰ বাবে প্ৰায়কেইখন চিনেমাতে আপুনি কলা নিৰ্দেশক হিচাপে আছে, ছাৰৰ লগত সেই চিনেমাত কাম কৰাৰ অভিজ্ঞতা কেনেকুৱা ধৰণৰ আছিল? ছাৰৰ লগত মই কাম কৰা প্ৰথম ইণ্ডিপেণ্ডেণ্ট কাম কৰিছিলোঁ অগ্নিস্থান, আৰু সেই চিনেমাখন হৈছিলে বঘৰা বুলি ঠাই এখনত, মৰিগাঁও ডিষ্ট্ৰিক্টত, তাত কৰিছিলোঁ। আৰু ছাৰৰ সেই যিখন অগ্নিস্থান নাটক, সেইখনত আমাৰ মলয়া ৰাজখোৱা বাইদেউ এটা কেৰেক্টাৰ কৰিছিলে, আৰু সেই নাটকখনৰ মেক্সিমাম কামে ছেটত আছিলোঁ। মই ইয়াতে জ্যোতিষনগৰ ছেট বনাইছিলোঁ, আৰু তাৰ বহুৱাৰো কিছুমান ছেট বনাইছিলোঁ ছাৰৰ লগত। সেইখনৰ কামত কৰি যিটো হেৰি, আৰু ছাৰৰ যিটো তাত এই ক্ষেত্ৰত যিটো সূক্ষ্ম দৃষ্টি, সেই ক্ষেত্ৰত এটা কথা ক'ব লাগে, ছাৰৰ সেই নাটকখনৰ এটা যিটো মলয়া বাইদেউৰ এটা চিন আছিলে, যিটো চিনত ছাৰ বাইদেৱে কাপোৰখন মেলি দিয়ে ৰাতিপুৱা গা ধুৱাই, সেই মহিলাসকলে সদায় কাপোৰ মেলে, সেই কাপোৰখনৰ সেই চিনটো আমি সিদিনা শেষ কৰিব নোৱাৰিলোঁ, এটা বিশেষ হেৰিকাৰে লাইটেই হওক বা তেনেকৈ টেকনিকেল কাৰণে। কিন্তু ছাৰৰ সেই ইমান সূক্ষ্ম দৃষ্টি আছিলে, সেইটো ছাৰৰ সেইখিনি কাম কৰিবলৈ, যিখিনি আমাৰ ৰ'দত দিলে কাপোৰ যিটো পৰ পৰে, ভাঁজ পৰে, সেই ভাঁজখিনি একে একে হ'ব লাগিব, নহ'লে সেই কাপোৰখিনি আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ বা সেই দৃশ্যটো আমাৰ বেয়া হয়। কিন্তু এটা যদি দৃশ্যত আমাৰ মোৰ কাৰণে যদি মানে সেই চিনটো কাটি পেলাই আকৌ নতুনকৈ ৰিশ্বুট কৰিবলৈ, তেতিয়া এটা বহুত ব্যয়বহুল কথা, বহুত টকা খৰচ হয়। গতিকে সেই ক্ষেত্ৰত খুব সূক্ষ্মভাৱে মই কামটো কৰিছিলোঁ, আৰু ছাৰৰ সেই ক্ষেত্ৰত খুব মানিব লাগিব ছাৰৰ যিটো সূক্ষ্ম দৃষ্টি, সেইটো কাৰণে ছাৰ নমস্য আৰু অন্য অন্য সেই ক্ষেত্ৰত। তাৰ লগে লগে ছাৰৰ এটা কথা মই কওঁ যে দৰ্শকসকলেও কওঁ আৰু আমাৰ উঠি অহাসমক কওঁ, আমাৰ কামৰ ক্ষেত্ৰত কেতিয়াও ফাঁকি নিদিব, আৰু সেই ফাঁকি দি আপুনি সাৰি যাব নোৱাৰে। বিশেষকৈ মই ছাৰৰ এখন নাটকত এন্দুৰ গল্পৰ নাটকখন আছে কলা হল, জ্যোতিষ্টামত মই ছেট বনাইছিলোঁ। ছাৰৰ সদায় এটা য'তে শ্বুটিং নহওক, শ্বুটিং ফ্ল'ৰ লৈ এটা সৰু ৰুম এটা থাকে, আৰু সেইটো ময়ে কৰি দিওঁ। এখন টেবুল থাকে, এখন চকী থাকে, আৰু এটা সৰু মানে টেবুল লেম্প এটা থাকে। ছাৰে সদায় সেইখিনি আহে, আমি চাফা চাফা কৰোঁ, ছাৰে গৈ বহে, আৰু তাত যিখিনি সময় আমাৰ লাইটৰ লাগে, সেই কাম লাইটৰ টাইম এটা লাগে লাইট কৰিবলৈ, সেই টাইমটোত ছাৰে সময়টো সদব্যৱহাৰ কৰে। সেইখিনি সময় তেওঁ সুপুৰা হওক বা শেষ পিছা হওক, তেনেকুৱা কামখিনি তাত তেওঁ কামখিনি কৰি থাকে। বৰ সুন্দৰ কথা তেওঁ। আৰু তেতিয়াই মোৰ এদিন হ'ল কি, আমিতো সদায় আগত যাওঁ, এদিন মোৰ কিবা এটা কাৰণ মই ষ্টুডিঅ'ৰ পৰা নিচে ওচৰত থাকোঁ, মাত্ৰ
খোজকাঢ়ি গ'লে বৰ বেছি 10 মিনিট লাগে বা 8 মিনিট লাগে। গতিকে এদিন মোৰ যাওঁতে অলপ দেৰি হ'ল, মই সদায় গৈ এতিয়াও আজিৰ দিনটো মই সদায় ফ্ল'ৰত যেতিয়া সোমাওঁ ধূপ জ্বলাওঁ আৰু সিদিনাও ধূপ জ্বলাব লাগে জ্বলালোঁ, কিন্তু সিদিনা অলপ দেৰি হোৱাৰ কাৰণে কি মই এটা দুষ্ট বুদ্ধি খেলিলে মাথাত, সেইটো হ'ল কি মই ধূপখিনি আধাখিনি ভাঙি দিলোঁ, পানী ঠিকে ছটিয়ালোঁ, ঝাৰু ঠিকে দিলোঁ। মই এটা ভাবিলোঁ যে হয়তো ছাৰে আহি ক'ব তুমি বহুত দেৰিকৈ আহিছা, গতিকে ধূপখিনি আধাখিনি ভাঙি আধা জ্বলালোঁ। আধা জ্বলোৱাৰ পিছত আমি থৈ দিলোঁ, ছাৰে আহি সোমাই পেলাই একেবাৰে ঘূৰিলে যাব বোলে নোৰ তুমি আজি আগতে ধূপ জ্বলালা পিছত পানী ছটিয়ালে নেকি, আৰু তাৰপিছত মোক ছাৰে আকৌ বুজাব নালাগিলে আৰু আমি কি ফাঁকি দিছিলোঁ সেইটো মই নিজে জানো, গোটেই নিজক ফাঁকি দিব কেতিয়াও নোৱাৰি। তাকে ছাৰে ইমান সুক্ষ্মভাৱে সেই ধূপ টুকুৰা যে জ্বলি তাৰ ধূপৰ যি গুৰিখিনি পৰি থাকিব সেইখিনিও যে ছাৰৰ দৃষ্টিৰ পৰা সাৰি যোৱা নাই, বাট সেই যে সেই ধূপখিনি জ্বলাই যে ফ্ল'ৰত পানী পৰি আছিলে সেই পানীখিনি আগতে শুকায়। অঁ অঁ গোটেই এইটো কথা মই কওঁ যে কামত কেতিয়াও ফাঁকি দিব নালাগে নালাগে। আৰু সেই ছাৰৰ পৰা চাগৈ সেই কথাটোৱেই মানে শিকিব লগা কথা, আৰু জীৱনত চাগৈ যিকোনো এটা কামতেই ফাঁকি দিব নালাগে বুলি মই ভাবো। আৰু আপুনিও চাগৈ সেই সেইটো সদায় মানো, আৰু সেইকাৰণে মই ৰহক এই কথাটো কৈছোঁ যে এইটো কেতিয়াও কামত ফাঁকি দিব, আৰু ছাৰৰ কাৰণে হয়তো আজি মই নুৰুদ্দিন আহমেদ বুলি অসমত বা ভাৰতবৰ্ষত চিনাকি হৈছোঁ, গতিকে অকল মোৰ পিছৰ ব্যক্তিজনে আছিলে ভৱেন্দ্ৰনাথ শইকীয়া ছাৰ। হয়, মই গম পাওঁ যে আপোনাৰ মানে আপোনাৰ জীৱনত ভৱেন্দ্ৰনাথ শইকীয়া ছাৰৰ প্ৰভাৱ বহু অংশে আছে ছাৰৰ। মোৰ এইখিনি জানিবলৈ মন গ'ল এটা কথা যে ভ্ৰাম্যমানত ছাৰৰ লগত কাম কৰাৰ অভিজ্ঞতা আৰু চিনেমাত ছাৰৰ লগত কাম কৰাৰ অভিজ্ঞতা, সেই অভিজ্ঞতাটো আপোনাৰ কেনে, দুয়োটাৰ পাছত পৃথক কি ধৰণৰ আছিল? কাৰণ এটা দুটা মিডিয়াম বেলেগ, এটা চিনেমা এটা নাটক, দুইটাৰ মিডিয়ামটোৱে সম্পূৰ্ণৰূপে বেলেগ, দুইটাত কাম কৰাৰ পাৰ্থক্য নিশ্চয় আছে, সেই পাৰ্থক্যটো কেনেকুৱা ধৰণে আপুনি অনুভৱ কৰিছে? প্ৰথমে ক'ম মিডিয়াত মানে আমি কেইবাটাও মিডিয়াতো কাম কৰোঁ, তাৰ ভিতৰত ভ্ৰাম্যমান থিয়েটাৰ, এম এছ আৰ থিয়েটাৰ আৰু আমাৰ চলচ্চিত্ৰ, বিশেষকৈ চিনেমাৰ ক্ষেত্ৰত। চিনেমাৰ ক্ষেত্ৰত এটা হ'ল কি আমি বহুদিনীয়া প্ৰস্তুতি এটা লওঁ, বহুদিন এক্টিং কৰাওঁ, বহুদিন তাৰ শ্বুটিং হয়, সেইখিনিৰ পিছত আমি সেই ছবিখন চাবলৈ মাজত দুমাহ তিনিমাহ, আজিকালি হৈ যায় ডিজিটেলৰ কাৰণে এমাহ লাগে, সেই এমাহটো বহুত টাইম। কিন্তু চিনেমাত যেতিয়া আমি কাম কৰোঁ তাত ছেট সজাটোও খুব ইজি, কাৰণ আমি ছেটত যি ইচ্ছা তাকে ব্যৱহাৰ কৰোঁ, যিমান ডাঙৰ হ'লে সিমান কৰিব। কিন্তু মোবাইল থিয়েটাৰ যেতিয়া যাব আমি বহুত সময় সচেতন হ'ব লাগিব, তাই বিশেষকৈ যেতিয়া আমি ছেট সজোঁ সজাওঁ দৃশ্য সজ্জা কৰোঁ সেইখিনি খুব কনচিয়াছ হ'ব লাগে, কাৰণ আমি চিন্তা কৰিব এখন গাড়ীত সেই বস্তুখিনি যাব আৰু একেখিনি বস্তুকে আমি তিনিখন বা চাৰিখন নাটকত ব্যৱহাৰ কৰিব লাগিব, সেইখিনি এটা ব্যতিক্ৰম। আৰু অন্য অভিনয় ক্ষেত্ৰতো হয় কি যে চিনেমা অভিনয় কৰিবলৈ আমি কাট কাট বুলি কৈ তিনি বা চাৰিবাৰ শ্বুটিং কৰিব পাৰোঁ, কিন্তু যেতিয়া আমি ভ্ৰাম্যমানৰ মঞ্চত কৰিম লাইট ছেটিংছ লৈ কেতিয়াও নোৱাৰে, কাৰণ অডিয়েঞ্চ ডাইৰেক্ট টু ডাইৰেক্ট। সেইকাৰণে মই সদায় কওঁ যে মই প্ৰেফাৰেঞ্চ দিওঁ থিয়েটাৰত নাটকত কৰি বেছি মতা আছে, মোৰ ক্ষেত্ৰতে হওক বা অডিয়েঞ্চৰ ক্ষেত্ৰতে হওক নাইবা আমাৰ আৰ্টিষ্টসকলকো হওক, এক অভিনেতা অভিনেত্ৰী হওক, তেওঁলোকে যিটো মোবাইল থিয়েটাৰ বা আমাৰ এম এছ আৰ গ্ৰুপৰ নাটকৰ কৰাটো যিটো অডিয়েঞ্চত কাট টু কাট লগে লগে হয় সেইটো ক্ষেত্ৰত পতা, গতিকে সেই ক্ষেত্ৰত আৰ্টিষ্টৰ আচল চৰিত্ৰ, আচলতে অভিনয় শক্তি, আচলতে অভিনয় কিমানখিনি দূৰদৰ্শিতা আছে আটাইখিনি পোৱা যায়। কিন্তু চিনেমাত সেইখিনি মই হয়তো ভাবোঁ সেইখিনি পাবলৈ টান, কাৰণ আমি যিহেতু কাট টু কাট কৰি আৰু ক্লজত লওঁ, চকুকেইটা দেখুৱালোঁ, মুখখন দেখুৱালোঁ, আগতে লঙত দেখুৱালোঁ, আমি সেইখিনি সেইখিনি গৈ টান কাম হ'ল অভিনেতা অভিনেত্ৰী বা মোৰ ক্ষেত্ৰতো আমাৰ থিয়েটাৰ। আৰু আপোনাৰ চাগৈ অসমৰ লগত অসমত কাম কৰাৰ লগতে বাহিৰতো কাম কৰাৰ অভিজ্ঞতা হৈছে, সেই বাহিৰত কাম কৰাৰ অভিজ্ঞতা আৰু অসমত কাম কৰাৰ অভিজ্ঞতাৰ বা অসমৰ শিল্পীসকলৰ লগত কাম কৰাৰ অভিজ্ঞতা আৰু বাহিৰৰ শিল্পীসকল বা ডাইৰেক্টৰৰ লগত কাম কৰাৰ যিটো অভিজ্ঞতা, সেই অভিজ্ঞতা কিছু কথা ক'ব নেকি? আমাৰ অসমৰ শিল্পীসকলৰ কাম কৰি মোৰ মজা আছে, কাৰণ মোৰ বিশেষকৈ বিশেষভাৱে মই যিটো সময়ত আহিছিলোঁ সেইখিনি সময়ত আমাৰ নিপন দা ডেকা কাল আছিলে, বিজয় শংকৰ অকু মানে আমি অকুদা বুলি কওঁ তেওঁলোকৰ ডেকা কাল আছিলে, মই মলয়া বাইদেউ তেতিয়া খুব কম বয়সৰ আছিলে, আমাৰ বিদ্যাহত আছিলে, বিদ্যা বাইদেউহঁত আছিলে, তেনেকুৱা বয়স সেইখিনি মানুহৰ কাম কৰা যিটো মজা আছিলে আমি ভাল পাইছিলোঁ আৰু কাম কৰি মজা এটা আছিলে, বা আজিও মই অসমীয়া মানুহৰ লগত কাম কৰি ভাল পাওঁ। কিন্তু আমাৰ ক্ষেত্ৰত কিছুমান ক্ষেত্ৰত আমি দেখিছোঁ আমাৰ শিল্পীসকলৰ কাম কৰাটো বা ডাইৰেক্টৰ যিখিনি আছে ভৱেন শইকীয়াৰ নিচিনা তেনেকুৱা বহু আছে ব্যক্তি, তাৰ ভিতৰত কিছু ক্ষেত্ৰত যিখিনি ডাইৰেক্টৰ আহে তেওঁলোকৰ সময় জ্ঞানটো খুব কম, বা যিখিনি পেপাৰ ৱৰ্ক সেইখিনি নকৰে, সেইখিনি নকৰাৰ কাৰণে আমাৰ কিছু প্ৰব্লেম আহে, সেইটো ক্ষেত্ৰত মই অলপ বেয়া পাওঁ। কিন্তু
নাটকৰ ক্ষেত্ৰত আমি এটা অসমতে নহয় মই অসমৰ বাহিৰতো কৰোঁ ইণ্টাৰনেশ্যনেল যিবিলাক আহে পৃথিৱীৰ বিভিন্ন ঠাইৰ পৰা এতিয়া বিশেষকৈ সংগীত নাটক একাডেমী আৰু আমাৰ যি ৰাষ্ট্ৰীয় নাট্য বিদ্যালয় আছে NSG তেওঁলোকৰ যিবিলাক গ্ৰুপ আহে অসম বা নৰ্থ ইষ্টলৈ সেইখিনি প্ৰায় অসমৰখিনি ময়ে কৰোঁ অসমৰ বা নৰ্থ ইষ্টত ইয়াত আহে যিখিনি মই গৈ কৰোঁ আৰু বাকী যিখিনি গ্ৰুপৰ কাম কিছু কৰিবলৈ হয় অসমৰ বাহিৰতে হওক বা দিল্লী হওক বম্বে হওক আমি তাতো কৰোঁ কিন্তু তাৰ লগত সেই বাহিৰৰ মানুহখিনিৰ লগত কাম কৰি মজা এটা বেলেগ সেইটো এটা অন্য এক মজা কাৰণ সেইখিনি মানুহৰ কামৰ প্ৰতি যিটো স্পৰ্ধা সেইটো ভাবিব নোৱাৰে আৰু আমাৰ ইয়াতে দৃশ্য সজ্জা কাম কৰোঁতে মই পাওঁ আমি ইভিনে মানুহ এজনৰ যিটো কেৰেক্টাৰটো সেই বুজাবলৈকে আমাৰ যিখিনি হেণ্ড প্ৰপাৰ্টি লাগে সেই মানুহজনৰ আৰ্টিষ্টজনৰ আমাৰ যিখিনি আৰ্টিষ্ট তেওঁ আমি নিয়ে হাতত তুলি দিব লাগে বিশেষকৈ ভাম্যমানটো তেওঁলোকক লাগিব এটা যিকোনো এটা বস্তু লাগে বহী এখন লাগে কিতাপ এখন লাগে ডায়েৰী এখন লাগে তেওঁলোক আমাৰ তাত এজন স্পট বয় থাকে আমাৰ চিনেমাৰ স্পট বয় আৰু তাত হ'ল আমাৰ চিনমাষ্টৰে উঠাই দিব লাগে কিন্তু মই যিখিনি অসমৰ বাহিৰৰ ভাৰতবৰ্ষৰ বিভিন্ন যিখিনি ডাঙৰ ডাঙৰ আৰ্টিষ্ট আছে ৰাকেশ বেদীয়ে কওক নাছিৰুদ্দিন শ্বাহ হওক নাদিৰা বাবাৰ হওক এইখিনি আটাইলৈ মই কাম কৰোঁ তেওঁলোকে সেইখিনি খুব কনচিয়াছ আৰু তেওঁলোকে নিজে সেইখিনি লৈ আহে কিন্তু আমাৰ আজিৰ ডেটতো আমাৰ আৰ্টিষ্টখিনি সেইখিনি নকৰে নকৰাৰ ফলত হয় কি তেওঁ কেতিয়াবা হয়তো চিনত মিছ কৰে তেওঁ হেণ্ড প্ৰপাৰ্টি নাহিলে তেওঁ এক্টিংটো অকণমান হ'লেও ব্যতিক্ৰম হৈ যায় গতিকে সেই ক্ষেত্ৰত মই ভাবোঁ মই যিখিনি বাহিৰৰ মানুহৰ কাম কৰিছোঁ সেইখিনি অলপ বেলেগ অভিজ্ঞতা আৰু তেওঁলোকৰ লগত কাম কৰি মজা এটা সুকীয়া আৰু অসমৰখিনিলৈ কাম কৰে কিন্তু এটা কওঁ যে সেইটোৱে নহয় আজি আমাৰ নতুন চাম যিটো আহিছে অসমত উঠি আহিছে নতুন প্ৰজন্মই কিন্তু বহুত কনচিয়াছ আৰু বহুত ভাল ভাল ড্ৰামা কৰি আছে অকল অসমতে নহয় বা ভাৰতবৰ্ষতে ভাৰতৰ বাহিৰৰ ইণ্টাৰনেশ্যনেলিও তেওঁলোকক যদি কম্পেয়াৰ কৰিব পাৰি আজিকালি যিখিনি ল'ৰা ওলাই আছে সেইটো মই মানি লওঁ মানে অসমৰ সামগ্ৰিক মানে সাম্প্ৰতিক প্ৰেক্ষাপটত আমি যদি চাওঁ যে নাটকৰ ক্ষেত্ৰখন এক তেজাল যুৱচামটোৱে কাম কৰি আছে আৰু তেওঁলোকৰ কামৰ যি কোৱালিটি বুলি যদি ভাবোঁ কোৱালিটি আমি বাহিৰৰ দেশৰ লগত আমি মিলাব এতিয়া সম্পূৰ্ণ আমি মিলাব পাৰোঁ তেওঁলোক কোৱালিটি ভাল হেৰি কৰিছে আৰু ৰাষ্ট্ৰীয় বিদ্যালয়খিনিতো কথা বেলেগে কিন্তু এটা এখেত এটা অংগীত আমাৰ আমি যিটো সময়ত কাম কৰিছিলোঁ ভাইমন থিয়েটাৰ আজিৰ পৰা যদি মই 30-35 বছৰ আগলৈ সেই যিখিনি আৰ্টিষ্টৰ যিটো ডেপ্থ আছিলে বা যিখিনি ডাইৰেক্টৰ ডেপ্থ আছিলে স্ক্ৰিপ্টৰ যিটো জোৰ আছিলে কিন্তু এতিয়া সেইটো পাবলৈ নাই আৰু মই দুখ লাগে যিহেতু মই 40-টা বছৰ ভাইমনৰ জড়িত এতিয়া ভাইমনৰ অৱস্থা বিশেষকৈ নাটকৰ ক্ষেত্ৰত খুব ভাল নহয় আৰু বহুত আমি পিছলৈ গৈ আছোঁ আৰু MSR থিয়েটাৰৰ ক্ষেত্ৰত সততে শুনা যায় যে ভ্ৰাম্যমানৰ ডাইৰেক্টৰ হ'ব বা নাট্য মই কিন্তু সেইটো নামানো কাৰণ আমি যদি নতুন প্ৰজন্মক নানো নতুন চামক নানোৱে ক'ৰ পৰা নাট্য ওলাব যদি নতুন ডাইৰেক্টৰ এজন নোলায় আমি ভ্ৰাম্যমানৰ এইটো ক্ষেত্ৰত কিন্তু মই কওঁ পাৰিম ভ্ৰাম্যমানৰ এই মেইন অদৰপতনে যোৱা কাৰণটো হ'ল ভ্ৰাম্যমানৰ যিখিনি প্ৰডিউচাৰ আছে প্ৰযোজক আছে তেওঁলোক কাৰণ তেওঁলোকে নতুন মানুহ এজনে টান পায় একেজন নাট্যকাৰ 8খন, 10খন, 15খন, 20খন 27খনলৈ এবছৰ নাটক লিখে গতিকে এইটো এটা অলিক কল্পনা কাৰণ ভৱেন শইকীয়া ছাৰ মহেন্দ্ৰ বৰঠাকুৰ সেইসকলৰ মই কাম কৰিছোঁ তেওঁলোকৰ দেখিছোঁ ভৱেন শইকীয়া ছাৰক বাদ দিলতো বাকী মহেন্দ্ৰ বৰঠাকুৰ হেমন্ত দত্তৰ নিচিনা মানুহ আজি বহি গৈছে গতিকে হেমন্ত দত্ত এজন ভাল নাট্যকাৰ ভাল এক্টৰ ভাল শিল্পী ভাল কলা নিৰ্দেশক ভাল গীতিকাৰ ভাল গায়ক ভাল সুৰকাৰ গতিকে তেওঁলোকে যিটো ডেপ্থ আছে এতিয়া কিন্তু সেইটো পাবলৈ নাই সেইকাৰণে দুখ লাগে নহ'লে মহেশ কলিতাই কওক আপুনি বা সেৱত বৰুৱাই কওক মুনীন বৰুৱাৰ নিচিনা নাট্যকাৰসকল তেওঁলোক মুনীন বৰুৱাৰ নিচিনা মানুহজন থিয়েটাৰত ওলাই আহিবলৈ বাধ্য কৰালে আৰু যদি তেওঁ থাকিলে হয় মই কওঁ তেওঁ যদি ভ্ৰাম্যমানত জড়িত থাকিলে আৰু এটা বছৰ জীয়াই থাকিলে হয় আৰু বিদেশতো চাগৈ আপুনি নাটক কৰাৰ বা নাটক দেখাৰ আপোনাৰ সুবিধা হৈছে সেই বিদেশৰ অভিজ্ঞতাৰ লগত আমাৰ ইয়াত নাটকৰ যিটো অভিজ্ঞতা আমাৰ ইয়াত যিটো মঞ্চৰ কাৰিকল বা মানে কাৰিকৰী দিশৰ যিখিনি মঞ্চৰ প্ৰয়োজনীয় বস্তু আছে বিদেশৰ মঞ্চৰ লগত বা বিদেশৰ নাটকবিলাকৰ লগত কেনেকুৱা ধৰণৰ এটা আপুনি অনুভৱ কৰে কিছুমান ক্ষেত্ৰত বিশেষকৈ টেকনিকেলি আমি এতিয়াও দুখীয়া নহয় আমি অসমৰ যিখিনি ল'ৰা ছোৱালী আছে সেইখিনি টেকনিকেলি বহুত আগবাঢ়ি গৈছে আৰু বাহিৰতো বিশেষকৈ হলে হওক বা ছাউণ্ড ছিষ্টেম হওক সকলোখিনি বহুত উন্নত আৰু তাত কাম কৰা এটা সুকীয়া মজা আৰু তাতো একেবাৰে নকওঁ যে তাতো কিছুমান বেয়া নাটক নহয় হয় কিন্তু আজিৰ যিটো নাটকৰ ধাৰা চলি আছে গোটেই বিশ্বত সেইটোৰ লগত আমি মিলিবই লাগিব অলপ কিন্তু মই এইটো কোৱা নাই যে অসমৰ যিটো আমাৰ জাতীয়
জীৱন পৰম্পৰা আছে, জাতীয় জীৱনৰ জড়িত আছে, সেইটো গেৰি থৈ যাব মই কেতিয়াও নকৰোঁ আৰু মই সেইটো ক্ষেত্ৰত নহয়। যিটো কাৰণে নেকি মই বম্বে বাদ দি আহি অসমত বাস কৰিছিলোঁ বা ইয়াতে থাকিব লৈছোঁ, গতিকে মই সেইটো এৰি যাব কেতিয়াও নকৰোঁ। কিন্তু যুগ ধৰ্ম বোলা কথাটো আছে যে যুগৰ লগত মিলিব লাগিব, সেই ক্ষেত্ৰত আমি অসমৰ বাহিৰত মই যিখিনি নাটক কৰিছোঁ তেওঁলোকৰ এটা বেলেগ হেৰি এটা আছে আৰু তেওঁলোকে কাম কৰি সঁচাকৈ ভাল পাওঁ। কিন্তু বাহিৰ ইণ্ডিয়াৰ বাহিৰতো মই কৈছোঁ সেইটোতো তেওঁলোকৰ যিটো ধাৰা নতুন ধাৰা সেইটো ভাল লাগিছে। আৰু মই নতুন চামক কওঁ যে উঠিয়া চামক কওঁ আপোনাৰ নতুন যিখিনি ওলাই আহিছে তেওঁলোকে নাটক চাওক, বিভিন্ন ভাষা বিভিন্ন ধৰ্মৰ নাটক চাওক, তেতিয়া হয়তো তেওঁলোকো আগবাঢ়ি যাব পাৰে। আৰু এতিয়া মই কৈ আছোঁ যে আমাৰ নতুন প্ৰজন্ম বহুত আগ্ৰহ। ঠিক আছে, নাটকৰ লগতে আৰু এটা কথা পটককৈ মোৰ এইখিনি মনলৈ আহিল যে ভৱেন্দ্ৰনাথ শইকীয়াৰ ছাৰৰ লগত কথা যেনেকৈ আপুনি কৈছে, আপুনি জাহ্নু বৰুৱা তেখেতৰ লগতো চাগৈ চিনেমা কৰাৰ অভিজ্ঞতা আপোনাৰ হৈছে, কেনেধৰণৰ অভিজ্ঞতা তেখেতৰ লগত কাম কৰাৰ? মই জাহ্নুদাহঁতৰ লগত কাম কৰোঁতে সঁচাকৈ সুকীয়া মজা এটা আছে। জাহ্নুদাহ খুব ছিৰিয়াছ আৰু তেওঁ প্ৰত্যেকটা দৃশ্যপটৰ লগত বা প্ৰত্যেকটা ছিকুৱেঞ্চতে তেওঁৰ এটা খুব সূক্ষ্ম দৃষ্টি আছে। জাহ্নুদাহ এটা কামত মই কৰিছিলোঁ, সেইখন চিনেমা ছেটত মই কৈ আছিলোঁ আৰু মোৰ গুৰু ফটিবোৰো আছিলে। সেই নাটকখনৰ পাপৰি চিনেমাখন, পাপৰি চিনেমাখনৰ এটা দৃশ্যত বিজুদা আছিলে আৰু মাহুৱা চাটাৰ্জী আছিলে। সেই নাটকখন সেই দৃশ্য আমি এটা দিন এটা ৰাতি এটা চিন কৰিছিলে, টেকনিকেল আছিলে আৰু লাষ্টত ভগৱানৰ আশীৰ্বাদত মই সেই টেকনিকেলটো কৰি হেৰি কৰিলোঁ। কিন্তু সেই যে এটা চিনৰ কাৰণে কোনো দায়িত্ব ইমান সময় নিদিয়ে, ইমান খৰচ নকৰে, বহুত ব্যয়বহুল মই কৈছোঁ আগতে যে এটা ছেটত যদি আমি কৰিবলৈ ছেটৰ খৰচ আছে, এই যে আমাৰ টেকনিচিয়ান আছে, কেমেৰা আছে, তেতিয়াতো ফিল্মৰ দিন আছে, ফিল্মৰ ফুটেজ আছে, সেইবিলাক খৰচটো আছে, গতিকে সেই তথাপিও ঠিক কিমান ধৈৰ্য এটা সৰু চিনৰ কাৰণে এদিন এৰাতি কাম কৰিবলগা হৈছে। আৰু যিটো সঁচাকৈ কিবা দুখ লাগে, কাৰণ সেইখিনি কাম কৰিব কিমান কষ্ট। বিজুদা ৰাতিপুৱা আছিলে একদম ধুনীয়াকৈ দাড়ি চাৰি খুৰাই মেলি ধুনীয়া মানুহ এজন, আৰু ৰাতিপুৱালৈকে তেওঁ দাড়ি গাজি গৈছে, গোটেই দেখিবলৈ অলপ বেলেগো হয়, তথাপিতো কিন্তু মানুহটো যে ধৈৰ্যটো বা যিটো তাৰ অৰিজিনেলিটি সেইটো এৰিজিনেলিটি, সেইটো কাৰণে জানো নমস্কাৰ কৰিবই লাগিব, ধন্যবাদ দিবই লাগিব, তাৰমানে পাৰফেকশ্যন পাৰফেকশ্যন লাগিবই গোটেই কামখিনিত। তেওঁলোকে ভূপেন শইকীয়া ছাৰেই হওক বা জানুদা হওক, সেইবিলাক পাৰফেকশ্যনটো লাগিবই, কেতিয়াও এৰি নিদিয়ে। গতিকে তেতিয়া 24 ঘণ্টা 48 ঘণ্টালৈকে একেলগে কাম কৰি তথাপিতো এৰি দিয়া নাই। নাটক চিনেমাৰ কথা পাতিলোঁ, তাৰ বাদে আৰু বিভিন্ন ধৰণৰ কলা সৃষ্টিৰ লগত আপুনি বা স্থাপত্যৰ প্ৰতিষ্ঠা কৰাৰ লগত আপুনি জড়িত হৈ আছে, ঠিক যেনেকে মোৰ মনলৈ সতকৈ আহিলে শংকৰদেৱ কলাক্ষেত্ৰৰ শব্দজ্যোতি অনুষ্ঠান এটা আছিল, সেই শব্দজ্যোতি অনুষ্ঠানত যে ব্ৰহ্মপুত্ৰখন বোৱাব লাগে তাতে, তেতিয়া এটা প্ৰচেষ্টা হৈছে যে ব্ৰহ্মপুত্ৰখনৰ সেই কেনেধৰণে কৰিব কি কৰিব, সেই অভিজ্ঞতাটোৰ বিষয়ে কিছু কথা বা সেই কৰ্মৰাজিৰ বিষয়ে। প্ৰজেক্ট আছিলে, সেই প্ৰজেক্টটো গোটেই হেৰিটো আছে আমাৰ ভৱেন শইকীয়া ছাৰৰ সপোন এটা আছিলে আৰু সেইটো ছাৰ ঢুকোৱাৰ পিছত মোৰ শ্ৰদ্ধাৰ অৰুণ শৰ্মাদাই কামটো কৰিছিলে আৰু তাত বিশেষকৈ লাইটো ক্ষেত্ৰত আমি আপোচ নকৰোঁ বুলি তাপস চন্দ্ৰৰ নিচিনা এজন মহান ব্যক্তিক অসমলৈ আনিছিলোঁ, লাইটৰ কাম কৰিছিলে আৰু সেইখনৰ সেই গোটেই প্ৰজেক্টটোৰ ভিতৰত মই এজন আছিলোঁ। কাৰণ তাত যিখিনি তেওঁলোকে শব্দটোহে আমাৰ হয় তাত আৰু ছাৰ যিখিনি ছেটৰ কাম আছিলে, অবজেক্ট আছিলে, লাইট এণ্ড ছাউণ্ডৰ যিটো অবজেক্ট, সেই অবজেক্টখিনি মই কৰিছিলোঁ, সেইটো কৰা সৌভাগ্য হৈছিলে মোৰ। তাত তাপসদালতো কাম কৰা সৌভাগ্য হ'ল যে আইফেল টাৱাৰ যিজন লাইট কৰিছে ইণ্ডিয়াৰ পৰা গৈ পৃথিৱী গোটেই পৃথিৱীৰ মানুহে আহি ফেল কৰিলে। মই জনাত চাগৈ ভাৰতবৰ্ষৰ প্ৰথমগৰাকী বা এগৰাকী ব্যক্তি আছে লাইট কৰি যিজনে অকল লাইট ডিজাইন কৰিছিলে, যিজনে সংগীতাটো একাডেমীৰ বঁটাও লাভ কৰিছিলে, তেখেতেই পাইছিলে, তেখেতে পাইছিলে। গতিকে সেই ক্ষেত্ৰত আমি যিখিনি কাম কৰিছিলোঁ আৰু লাইটৰ ক্ষেত্ৰত আমি বহুত তাই বহুত পৰিকল্পনা। তাৰপিছত মই অৰুণদাই ক'লে তুমি যে টাইটেনিকৰ পানী বহাইছিলে সেইখন পানী বহাই দিয়া আৰু সেইখন হ'লে মোৰ মানে ব্ৰহ্মপুত্ৰ পাই যাম। আৰু সেইকাৰণে সেই ক্ষেত্ৰত মই ব্ৰহ্মপুত্ৰ এটা টাইটেনিকখন বিশাল সাগৰ আৰু ব্ৰহ্মপুত্ৰ ঠেক, গতিকে তাৰ বেকড্ৰপ এটা ইউজ কৰিলোঁ আৰু বিশেষকৈ সেই বেকড্ৰপটো মই পাহাৰী ছাইড এটা ইউজ কৰিছিলোঁ। তাত দেখিব এতিয়াও কাটআউট এটা আছিলে পাহাৰৰ আৰু তলটো পানী, নদী আৰু সাগৰৰ ডিফাৰেঞ্চটো কৰিবলৈ আৰু সঁচাকৈ সেইটো এটা মোৰ ভাল কাম এটা আছিলে। আৰু এটা ক্ষেত্ৰত মই কলাক্ষেত্ৰ সেইটোৱেই নহয়, কলাক্ষেত্ৰত মই জন্মৰ পৰাই কলাক্ষেত্ৰ যেতিয়া জন্ম হৈছে তাৰ আগৰ পৰাই মই জন্ম, মোৰ জন্ম আৰু মই তাত কলাক্ষেত্ৰৰ লগত লাগি আছিলোঁ। কলাক্ষেত্ৰত মেইনলি আজি যদি আপুনি সমাতাৰ যিখন মেইন তৰুণ সেই তৰুণখনো মই কৰা, তাৰপিছত তাত যদি আমাৰ মোক খুব লাকি বুলি ক'ব লাগে বা খুব ভাগ্যৱান বুলি, কাৰণ মই জান আমাৰ মোৰ আটাইতকৈ শ্ৰদ্ধাৰ ব্যক্তি
আন এজন হল ভূপেন হাজৰিকা ভূপেন হাজৰিকা ভূপেন হাজৰিকা তেখেতৰ সেই মিউজিয়ামটো মই নিজে তেখেতৰ জীৱিত কালত আৰু তেখেতে কোৱা মতে তেখেতে যিখিনি মোৰ পৰামৰ্শ দিছে সেইটো মতে কৈছিলোঁ আৰু তেওঁ সেইটো এটা সময় কৈছে তই মোৰ মিউজিয়ামটো কবি তই মিউজিয়াম হৈ থাকিবি গতিকে সেইটো এটা মোক খুব বহুত লাগিছিলে খুব কলিজাত লগা কথা কৈছে যে মই যদি ইয়াত মিউজিয়ামত মই জীয়াই থাকোঁ তই জীয়াই থাকিবি সঁচাকৈ সেইটো এটা সেইটো আৰু খুব দুখ লাগে সেইটো ক্ষেত্ৰত যে এটা কলা সেইটো লাহে লাহে সেই বস্তুটো নাইকিয়া হৈ গৈছে আৰু কলা সেইটো বহুত কাম মই আছে এতিয়া 80% যিখিনি কলাৰ কাম আছিলে সেইখিনি মই কৰা এতিয়াও কৰি আছোঁ কিন্তু সেই আগৰ মজাটো নাই আৰু কাৰণ ভৱেন শইকীয়া ছাৰৰ যিটো কনচেপ্ট আছিলে ভৱেন শইকীয়া ছাৰৰ যিটো সপোন আছিলে কলা সেইটো গঢ় দিয়া সেইটো হ'ল আৰু সেই ছাৰৰ সেই সপোনৰ এটা অংশ হৈছে মই কলা সেইটো গেটখন কিমান দূৰত থাকিবলৈ কেনেকুৱা হ'লে হয় সেই কলাটো গেটখন আমি আহি গোৱাত লাগিছিলোঁ কৰিছিলোঁ গতিকে এতিয়া কলা সেইটোৰ যিখিনি আছে সেইখিনি আৰু অলপ ভাল হ'লে ভাল পাওঁ ভাল নাটকৰ কথা ক'লে চিনেমাৰ কথা ক'লে বা আপোনাৰ কলা সৃষ্টিৰ কথা ক'লে আৰু আপোনাৰ মই দেখিছোঁ আপুনি কেইবাটাও স্থাপত্যও নিৰ্মাণ কৰিছে যে ভাস্কৰ্যও নিৰ্মাণ কৰিছে বিভিন্ন ঠাইত দেখিছোঁ ভূপেন দাৰ এটা মূৰ্তি দেখিছোঁ আপোনাৰ ঠিক সেইদৰে সৰু সৰু কাম বিভিন্ন ঠাইত আপোনাৰ যে স্থাপত্য কিছুমান আপুনি কৰি থোৱা স্থাপত্য কিছুমান মই দেখিছোঁ সেইবিলাক কৰোঁতে আপোনাৰ কেনেকুৱা ধৰণৰ অভিজ্ঞতা বা কেনেকুৱা ধৰণৰ অনুভৱ হয় সেইটো ক্ষেত্ৰত মই কিছু কাম কৰিবলৈ আগবাঢ়িছিলোঁ বিশেষকৈ মই এটা শিৱসাগৰ টাইম মিউজিয়াম যিটো আছে টাইম মিউজিয়ামটো চালে অসমৰ 4000 বছৰ অসমৰ তাত কিবা এটা নহয় কিবা এটা অকণমান দেখিব হ'ব লগতে ভূপেন দা মই এতিয়ালৈকে 9টা মূৰ্তি কৰিছিলোঁ শদিয়াৰ পৰা আৰম্ভ কৰি বঙাইগাঁৱলৈকে এইবিলাক ভূপেন দাৰ মূৰ্তিখিনি আছে তাৰোপৰি পদ্মনাথ গোহাঁই বৰুৱাৰ প্ৰতিমূৰ্তি কৰিছিলোঁ তেনেকুৱা সেইটোৰ ওপৰত গুৱাহাটীত আমাৰ শ্ৰদ্ধাঞ্জলি কাৰণত যদি যায় তাতো দেখিব কিছু জজফিল্ডত আছে যিখন আমাৰ হেৰি তাতো আছে স্থাপত্য সেইটো কিছু অসমৰ বাহিৰতো কৰিছোঁ ধৰক দিল্লী আসাম ভৱন সেইখিনিও আছে গতিকে আমি যিখিনি পাৰোঁ কৰি আছোঁ ভাল লাগিল আমাৰ শুনি আপোনাৰ কৰ্মজীৱনৰ কথাখিনি শুনিলোৱেই কিন্তু তাৰ মাজতে আপোনাক চাগৈ অনুপ্ৰেৰণা যোগাবলৈতো কোনোবা আছে ঘৰত সেই ঘৰৰ পৰা আপুনি কেনেধৰণে অনুপ্ৰেৰণা লাভ কৰে আৰু আপোনাৰ পৰিয়ালৰ সম্পৰ্কে কিছু কথা অসমৰ ৰাইজে জানিলে নিশ্চয় ভাল পাব জানিবলৈ পালে মোৰ মেইন যিটো ছাকচেছৰ মেইন বিশ্বৰ বিহাইণ্ড দ্য স্ক্ৰীন বুলি ক'লে হয় মোৰ মানুহগৰাকী জুনু ৰাজখোৱা তেওঁ মোক সদায় অনুপ্ৰেৰণা দিয়ে তেওঁৰ লগত মই প্ৰতিটো কামত লাগি থাকে ইভিনে কলাক্ষেত্ৰৰ যিখিনি আমাৰ টেক্সটাইল মিউজিয়াম আছে তাৰ মিউজিয়ামৰ যিখিনি মিউজিয়ামৰ কাম আছে কষ্টিমখিনি বিশেষকৈ সেই ট্ৰেডিশ্যনেল কাম সেইখিনি তেওঁ কৰে তেওঁ ট্ৰেডিশ্যনেল কামৰ জ্ঞানটো আছে আৰু আজিও যদি গুৱাহাটী ৰেলৱে ষ্টেচনত যাব তাত যিখিনি ট্ৰেডিশ্যনেল কাম হৈ আছে সেইখিনিও তেওঁ কৰিছে ডিব্ৰুগড় এয়াৰপৰ্টত যিখিনি গুৱাহাটী এয়াৰপৰ্ট ডিব্ৰুগড় এয়াৰপৰ্টত যিখিনি আছে তাত যিখিনি কানি কাপোৰ পিন্ধো কাম তেওঁ কৰে তাৰ বাহিৰে অন্য কামতো লাগি থাকে তেওঁ যেহেতু এগৰাকী শিক্ষয়িত্ৰী গতিকে সেই জ্ঞানটো আছে আৰু এটা কথা কওঁ যে মই দৰ্শকক কওঁ আমাৰ এই কলাটো বহুতে কয় এটা এই কাম কৰি খাব নোৱাৰে কিন্তু যদি সততা থাকে যদি কামৰ প্ৰতি নিষ্ঠা থাকে মই কম কাম কৰি খাব পাৰে কাৰণ আৰু আজি মোৰ 3টা ল'ৰা ছোৱালী 3টাই এতিয়ালৈকে মাষ্টাৰ ডিগ্ৰী হ'ল আছে আৰু আটাইকেইটাই মোৰ লগতে কাম কৰে বিশেষকৈ মোৰ ডাঙৰ ল'ৰা ৰাজ আহমেদ তেওঁ মিডিয়াৰ কাম কৰে এই ক্ষেত্ৰত কাম কৰে তেওঁ কেমেৰামেনৰ কাম কৰে ডিজাইন কৰে 2 নম্বৰ ল'ৰাটো দীপ আহমেদ তেওঁ প্ৰত্যেকটা কথাতে 3D এনিমেশ্যনৰ কাম কৰে 3D ডিগ্ৰী মাষ্টাৰ ডিগ্ৰী কৰা ল'ৰা তেওঁও কাম কৰে আৰু মোৰ ছোৱালী জয়ন্ত লিখা তাইও এই ক্ষেত্ৰত মোৰ লগতে কাম কৰে আৰু তাই এটা শাৰী ফাউণ্ডেশ্যন বুলি এটা অনুষ্ঠান আছে য'ত নেকি অসমৰ যিখিনি শাৰী বা সক্ষম ল'ৰা ছোৱালী বুলি কয় সেইখিনি ল'ৰা ছোৱালীলৈ লাগি থাকে তেওঁ চাকৰি নকৰে কিন্তু সেই ল'ৰা ছোৱালীখিনি লাগি থাকে যিটো মানে তেওঁ ভাল পায় বা মই ভাল পাওঁ আৰু সেই অনুষ্ঠানটোৰ লগত মই জড়িত বিশেষকৈ যিখিনি মানুহে অৱহেলিত ল'ৰা ছোৱালী সেইখিনি কোনোবা চাব লাগে আৰু সেই ছোৱালী ল'ৰা ছোৱালীখিনি তেওঁ চায় আপোনাৰ তেনে পৰিয়ালৰ সকলো মানুহখিনি এই কলা সৃষ্টিৰ লগত জড়িত হৈ আছে মই দেখিছোঁ যে বৌ স্কাউট আৰু গাইডৰো ষ্টেট অফিচাৰ আৰু মাজতে দেখিলোঁ বৌয়ে গাড়ী চলাই লৈ গৈ ল'ৰা ছোৱালীখিনিক 15 আগষ্টৰ পেৰেডলৈ লৈ গৈছে নিজে ড্ৰাইভ কৰি লৈ গৈছে গোটেই ল'ৰা ছোৱালীখিনিক আৰু তেওঁ সেইখিনি কৰে বিশেষকৈ স্কাউটৰ কাৰণে নাচিছিলে বৌয়ে ভাল বিহু নাচনি আৰু তেওঁ ভাল বিহু গ্ৰুপ এটা আছে তাৰ মিতো এতিয়ালৈকে কেইবাটাও বঁটা পাইছে বিশেষকৈ যোৱা বছৰ তেওঁ আমাৰ অসমৰ যিটো ষ্টেট এৱাৰ্ড টিচাৰ্ছ এৱাৰ্ড বেষ্ট অফ দ্য বেষ্ট পাইছে মানে বৌলৈও তেনে আমাৰ ফালৰ পৰা ধন্যবাদ থাকিল মোৰ মনত সদায় এটা কথাই মনলৈ আহি থাকে আপোনাৰ জন্ম হৈছিল 17 জানুৱাৰীৰ দিনাখন 17 জানুৱাৰী বুলি ক'লে মানে আমাৰ মনত পৰে
ৰূপকুৱাৰ জ্যোতি প্ৰসাদ আগৰৱালা, কেনেকুৱা অনুভৱ হয় আপোনাৰ? সঁচা আমাৰ যিহেতু তেখেতে এজন নমস্য ব্যক্তি আৰু জ্যোতি প্ৰসাদ আগৰৱালাৰ যিটো সৃষ্টি এজন সঁচা কথা ক'বলৈ তেওঁ মাৰোৱাৰী বুলি কয় আমাৰ মানুহে, তেওঁ যিটো অসমৰ কাৰণে কৰি থৈ গ'ল, গতিকে তেওঁৰ জন্মদিনত যদি মোৰ জন্ম হোৱাটো ময়ে নিজে সৌভাগ্যৱান বুলি ভাবোঁ, কিন্তু মই সেইটো তেওঁ যিখিনি কৰি থৈছোঁ আমি একো কৰিব হয়তো কৰিব নোৱাৰিম, কাৰণ তেওঁলোকৰ যি মহান আত্মা, তেওঁ যিটো মহান ব্যক্তিত্ব, তেওঁলোক যিখিনি কৰিছে আমি আমি কৰিব নোৱাৰোঁ, কিন্তু মই এটাই গৌৰৱ কৰোঁ যে মই সেইদিনা মোৰ জন্ম হৈছিলে আৰু মা দেউতাই সেই তাৰিখটো যে লিখি থৈছিলে সেইটো কাৰণে মই ধন্য। ধন্যবাদ নৰ্দা, আপোনাৰ লগত আমি বহুখিনি কথাই পাতিলোঁ, অসমৰ আমাৰ শ্ৰোতা ৰাইজেও কিছু কথা জানিব পাৰিলে, তেখেতৰ নাটকৰ লগত বা ভ্ৰাম্যমান থিয়েটাৰৰ লগতে তেখেতে চিনেমাৰ লগত কেনেধৰণে জড়িত হৈ আছিল, তেওঁৰ অভিজ্ঞতাৰ কিছু কথা ব্যক্ত কৰিলে, আৰু তেখেতে এটা কথা বৰ ডাঙৰ কথা কৈছে, সেইটো হ'ল কৰি খালে মাগি খাব নালাগে আৰু যি কামেই কৰা যায় সততাৰে কৰিব লাগে, সেইটোৱে আটাইতকৈ ডাঙৰ কথা। আৰু নৰ্দা, আপোনাৰ খুব ব্যস্ততাপূৰ্ণ জীৱনৰ বা আপোনাৰ কৰ্মৰাজিৰ মাজত আমাক যে এই সময়কণ দিলে তাৰ বাবে কৃষ্ণকান্ত সন্দিকৈ পৰিয়ালৰ তৰফৰ পৰা আপোনাক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছো। মোৰ ফালৰ পৰা কৃষ্ণকান্ত সন্দিকৈ মোৰ পৰিয়াললৈকে ধন্যবাদ থাকিল। ধন্যবাদ নৰ্দা।